পিছৰ লোকসভা নিৰ্বাচনলৈ হাজু বিৰোধী গুৱাহাটীত একত্ৰিত ৰাজ্যৰ 11টা বিৰোধী দল হোটেল লিলিত ৰুদ্ধৰাৰ বৈঠক বিৰোধী দলসমূহৰ বৈঠকত নিৰ্বাচনী ৰণকৌশল আৰু পাৰ্থিত্যক লৈ আলোচনা বৈঠকলৈ অনিমন্ত্ৰিত আজমলৰ এআইডিএফ কংগ্ৰেছৰ নেতৃত্বত ঐক্যবদ্ধ বিৰোধী দলসমূহ এএছএছি তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিৰোধী দলসমূহৰ বৈঠক সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াত মুখ্য নিৰ্বাচন আয়ুক্তক সাক্ষাৎ কৰিব 11টা বিৰোধী দলৰ প্ৰতিনিধিয়ে আনুষ্ঠানিক সভা আমাৰ বিৰোধী 11টা ৰাজনৈতিক দল আৰু ভৱিষ্যতে আমাৰ দলৰ সংখ্যা বাঢ়িব পাৰে এই দলখিনিৰ মাজত সমন্বয় ৰাখিবৰ কাৰণে আজি সভায় সৰ্বসন্মতিক্ৰমে এখন কমিটি গঠন কৰি দিছে বিৰোধী ৰাজনৈতিক সমন্বয় ৰক্ষী সমিতি আৰু সমিতিখনৰ সভাপতি হিচাপে মোক তেওঁলোকে প্ৰস্তাৱ কৰিছে আৰু সমিতিখনৰ সম্পাদক হিচাপে এজেপিৰ সভাপতি লুৰিণ গগৈ ডাঙৰীয়াক প্ৰস্তাৱ কৰিছে আৰু সমিতিখনত প্ৰত্যেকটো ৰাজনৈতিক দলৰ তেখেতসকলৰ ৰাজনৈতিক নেতৃত্বই অনুমোদন সাপেক্ষে এগৰাকীকৈ সদস্যক লৈ পেলাই এখন 11জনীয়া এখন সমিতি হ'ব আৰু কেইগৰাকীমান আমাৰ এই দলগীটাৰ জ্যেষ্ঠ নেতাক ইয়াত উপদেষ্টা হিচাপে থাকিব যিসকলে ভৱিষ্যতৰ দিনৰ কাৰ্যপন্থা নিৰূপণ কৰিব 13 মে'ত কৰ্ণাটকৰ নিৰ্বাচনী প্ৰক্ৰিয়াটো শেষ হোৱাৰ পিছত গুৱাহাটীৰ এখন গণসমাৱেশ আমি উমৈহতীয়াভাৱে আয়োজন কৰিবলৈ সিদ্ধান্ত লৈছোঁ আৰু আমাৰ যিকেইটা ৰাষ্ট্ৰীয় দল আছে তেওঁলোকৰ কেন্দ্ৰীয় নেতৃবৃন্দ বা তেওঁলোকৰ কেন্দ্ৰীয় প্ৰতিনিধিকো আমি সভাখনলৈ নিমন্ত্ৰণ জনোৱাৰ সিদ্ধান্ত লৈছোঁ সভাত এটা প্ৰশ্ন উত্থাপন কৰা হৈছিলে যে AIDFৰ সম্পৰ্কত কংগ্ৰেছৰ স্থিতি ভৱিষ্যতে পৰিৱৰ্তন হ'ব পাৰে নেকি ৰাইজৰ দলৰ ফালৰ পৰা প্ৰশ্নটো উলিওৱা হৈছিলে জিতেন্দ্ৰ সিং ডাঙৰীয়াই স্পষ্টীকৰণ দিছে যে AIUDF ইজ এ মোষ্ট আনৰিলায়েবল পলিটিকেল পাৰ্টি ইন আছাম গতিকে এওঁলোকৰ লগত ভৱিষ্যতৰ দিনত কোনো কাৰণতে কোনো ধৰণৰ কথা বতৰা আৰু সম্পৰ্ক এই 11টা ৰাজনৈতিক দলে নকৰে বুলি আজিৰ সভাই সৰ্বসন্মত এটা সিদ্ধান্ত তেখেতেও উত্তৰ দিছে আৰু এই কথাটো সভাই মানি লৈছে আমি সকলো ৰাজনৈতিক দল এক হ'বৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই কথাত আপোনালোকে সকলোৱে জানে যে কোনোবা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল কোনোবা জাতীয়তাবাদী আঞ্চলিক ৰাজনৈতিক দল এক হোৱাৰ আদৰ্শগত পাৰ্থক্য থকাৰ পাছতো এক হোৱাৰ মূল লক্ষ্য মূল কথাটোৱে হ'ল যে গণতন্ত্ৰক বচাব লাগে ভাৰতবৰ্ষত ভয়াৱহ গণতান্ত্ৰিক সংকট আহিছে ডেমক্ৰেটিক ইনষ্টিটিউচনবোৰৰ আক্ৰমণ হৈছে এনেকুৱা এটা সময়ত যদি দেশৰ গণতন্ত্ৰ সাৰ্বভৌমত্বতা স্বতন্ত্ৰতা সাম্প্ৰদায়িকতাহীন পৰিৱেশ যদি লাগে ছেকুলাৰিজিম যদি ভাৰতবৰ্ষত লাগে তেতিয়াহ'লে বিজেপিক উৎখাত কৰাটো আমাৰ সকলোৰে দায়িত্বৰ সেইকাৰণে এবাৰ 1-to-1 যিকোনো মূল্যৰ বিনিময়ত এফালে বিজেপি আৰু তেওঁলোকৰ এলায়েন্সৰ এগৰাকী প্ৰাৰ্থী থাকিব আনফালে অপজিচনৰ পৰা এগৰাকী প্ৰাৰ্থী ৰাখিবৰ কাৰণে সকলো ধৰণৰ কুটকৌশল সকলো ধৰণৰ ৰণকৌশল তৈয়াৰ কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ এলায়েন্সত নাথাকিলে ধৰি ল'লো UPI এলায়েন্সত নাই তথাপিতো তেওঁলোকৰ লগত কথা বতৰা পাতি 1-to-1 যাতে ফাইট হয় আৰু তাৰ পাছত যদি কোনোবাই ফাণ্ডিং কৰি যদি ডেমি কেণ্ডিডেট কোনোবাই বনায়ো সেই সম্পৰ্কতো তেওঁকো তেওঁৰ গোটেই সমগ্ৰ চৰিত্ৰ দাঙি ধৰিবৰ কাৰণেও আমাৰ ঐক্যবদ্ধ শক্তিয়ে চিন্তা চৰ্চা কৰিব পৰিকল্পনা কৰিব অসমত সেই চিন্তাৰে আমি আগবাঢ়িব খুজিছোঁ গতিকে আমি আজি এই বিষয়ত আমি ঐক্যবদ্ধভাৱে আগবঢ়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তাৰপিছত যিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ যিটো বিষয় এই বিষয়টোত আমি সকলো দল 11টা দলে আমি মুভ কৰিম সকলোৱে আমি নিজা নিজা দৃষ্টিভংগী দিলোঁ দৃষ্টিভংগীত কিছু কাৰোবাৰ পাৰ্থক্য থাকিব পাৰে আমি অসম জাতীয় পৰিষদে সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছোঁ কাৰণ তেওঁলোকে লক্ষ্য কৰি লৈছে তেওঁলোকৰ সংৰক্ষিত হৈ থকা ভোট বেংকটোক যাতে তেওঁলোকে 24-26ৰ নিৰ্বাচনী বৈতৰণী পাৰ হ'ব পাৰে আনকি তেওঁলোকে খিলঞ্জীয়া মানুহসমূহক তেওঁলোকে লক্ষ্য কৰি লৈছে তেওঁলোকৰ ভোট বেংকটো প্ৰটেক্ট কৰি খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ হ'ব অসমত সৰ্বকালৰ কাৰণে যাতে নিঃশেষ হৈ যায় তেনেকুৱা ধৰণৰ ৰণকৌশল কুটকৌশল বনাইছে আৰু এইটো আমি সম্পূৰ্ণৰূপে ইয়াক উৎখাত নাইকিয়া কৰিবৰ কাৰণে আমি ৰণকৌশল ল'ব লাগিব সেইকাৰণে আমি একেলগে মুভ কৰি কথা বতৰা পাতিম দৃষ্টিভংগী প্ৰতিটো ৰাজনৈতিক দলৰ বেলেগ বেলেগ হ'লেও পৰৱৰ্তী দিনসমূহত এই বিষয়সমূহত কেনেকৈ আমি একেলগে যুঁজিব পাৰোঁ সেই সম্পৰ্কতো আমি ইতিমধ্যে আমি ৰণকৌশল তৈয়াৰ কৰিছোঁ বিৰোধী এক হৈছোঁ যিহেতু এক হিচাপে আমি এটা সমাৱেশলৈকে যাবলৈ ওলাইছোঁ আৰু সমাৱেশত এইবিলাক যিটো বাৰ্ণিং ইছ্যু সতপাল মালিকৰ এলিগেশ্যন পুলুমাৰ কেছ বাকী অন্য অন্য ডিলিমিটেশ্যনৰ বিষয়টোতো আমি আমাৰ ঐক্যমতত আমি উপনীত হৈছোঁ এই বিষয়বিলাক লৈ পেলাই আমি অচিৰে এটা সমাৱেশলৈকে যাম ইলেকশ্যনৰ সময়ৰ কথা এতিয়া মাত্ৰ আমি ঐক্যবদ্ধ হ'ব খুজিছোঁ আৰু বিজেপিৰ বিৰুদ্ধে যাতে এজন বিজেপিৰ বিৰুদ্ধে এজন কেণ্ডিডেট আমি দিব পাৰোঁ তাৰ কাৰণে আমি এটা
এআইডিএফক বর্জন বিরোধীর এঘারো বিরোধী রাজনৈতিক দলে এরিলে এআইডিএফক হোটেল লিলির বৈঠকলৈ নিমন্ত্রিত নহল এআইডিএফ কংগ্রেছ এআইডিএফর মিত্রতা নহয় বলে স্পষ্ট করেছে জিতেন্দ্র সিংও এআইডিএফক আটাইতক অবিশ্বাসী দল আখ্যা ভূপেন বরার এআইডিএফক বিজেপির পকেটত থাকা দল বলে কলে সাংসদ অজিত কুমার ভূঁয়া এআইডিএফক বিজেপির অক্সিজেন আখ্যা নুরিনজ্যোতি এআইডিএফ হৈছে বিজেপির পকেটত থাকা দল এআইডিএফর লগত আমার আলোচনা করার কোনো কথা নাই এনেদরে মন্তব্য করেছে নুরিনজ্যোতি ইতিমধ্যে অজস্র আমি বিবৃতি দিছো যে এআইডিএফ কোনো কারণে এই ঐক্যত থাকিব নয় আর কোনো ধরনের নিমন্ত্রণ জানা হওয়া নাই আর এই প্রয়োজন নাই এটা এই আমি বারম্বার কই দিছো কারণ এআইডিএফ এতিয়া কি কয় বিজেপি আর মূলত হিমন্ত বিশ্ব শর্মার একেবারে পকেটত আছে নির্দেশত আদেশত কাম করে এআইডিএফ বিজেপির এজেন্ট বিজেপির সঞ্জীবনী সুধা মানে এআইডিএফর অক্সিজেন নেপালে বিজেপি জিয়াই থাকিব নয় এই স্পষ্ট কথা এজেন্ট হয়ে কাম করে ভোট ডিভিশনত সহায় করে পোলারাইজেশনত সহায় করে মেরু বিভাজনত এআইডিএফে বিজেপিক সহায় করে আর রাজনৈতিক বৈতরণী দুইটায় পার হয়ে থাকে কারণ সাম্প্রদায়িক শক্তি সময়ের একটা মিলন মিল থাকে একটা মিটিং পয়েন্ট থাকে যত গিয়ে দুইটা শক্তিয়ে মিলন হয় আর রাজনৈতিক মুনাফা দুই ফলের লাভ করে আর সেই কামটি নাইকিয়া করবলে আমি এআইডিএফক আঁতরাই রাখব আজি এআইসিসির সাধারণ সম্পাদক স্পষ্টকে কলে যে এই কোনো ধরনের লোকঢাক নাই যি কথা কইছে সেই কথাই রাষ্ট্রীয় যখন নেতা আছে সেই স্পষ্টভাবে রাইজক বার্তা পায় সভাত একটা প্রশ্ন উত্থাপন করা হয়েছিল যে এআইডিএফর সম্পর্ক কংগ্রেসের স্থিতি ভবিষ্যতে পরিবর্তন হব পারে নাকি রাইজর দলের ফলের প্রশ্নটি উলিয়া হয়েছিল জিতেন্দ্র সিং ডাঙরিয়া স্পষ্টীকরণ দিছে যে এ আই ইউ ডি এফ ইজ এ মোস্ট আনরিলায়েবল পলিটিক্যাল পার্টি ইন আসাম গতি লগত ভবিষ্যতের দিনত কোনো কারণে কোনো ধরনের কথা বতরার সম্পর্ক এই এগারোটা রাজনৈতিক দলে নকরে বলে আজির সিভায় সভায় সর্বসম্মত একটা সিদ্ধান্ত তেখেতেও উত্তর দিছে আর এই কথা সভায় মানি লৈছে এআইডিএফ কংগ্রেসের কোনো সম্পর্ক নাই দেড় বছর পূর্বে এই সিদ্ধান্ত লওয়া হয়েছে যার লগত মিত্রতাই নাই তেওঁলোকক নিমন্ত্রণও দিয়া নাই এআইসিসি এই সন্দর্ভত দেড় বছর পূর্বে সিদ্ধান্ত লৈছিল বলে মন্তব্য করেছে জিতেন্দ্র সিংয়ে मैं तो ये कहना चाहूंगा अब वो दुख हो रहे हैं कह रहे हैं लेकिन हम तो खुश हैं मैं तो ये कह सकता हूं लेकिन ये फैसला माननीय कांग्रेस अध्यक्ष ने अखिल भारतीय कांग्रेस कमेटी ने लगभग डेढ़ साल पहले ही ये फैसला ले लिया था कि एआईयूडीएफ के और कांग्रेस के बीच में कोई रिश्ता नहीं है इसलिए जिनसे हमारा गठबंधन नहीं होगा जिसके बारे में हम सोच नहीं सकते गठबंधन के लिए उनको हम क्यों बुलाएं